1983 তেতিয়া যে কপিল দেৱৰ নেতৃত্বত প্ৰথমবাৰৰ কাৰণে আমি টিম ইণ্ডিয়াই সেই সময়ত বিশ্বকাপ লাভ কৰিছিলোঁ আৰু মহেন্দ্ৰ সিং নেতৃত্বত আমি 2011 চনত মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত আমি দ্বিতীয়বাৰৰ কাৰণে আমি বিশ্বকাপ হাতত তুলি লৈছিলোঁ এবাৰ সুবৰ্ণ সুযোগ এই মুহূৰ্তত যিহেতু আমাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ সৈতে আৰম্ভণিৰে পৰা আমাৰ লগত আছে আবুনাছিম আহমেদ আপুনিও টিম ইণ্ডিয়া জুনিয়ৰ টিম ইণ্ডিয়াত খেলিছিলে গতিকে আজিৰ খেলখন মই পোনে পোনে সুধিছোঁ কেনেকুৱা আশা কৰিছে ছেমি ফাইনেল খুব ভাল এখন খেল হ'ব বুলি মই আশা কৰোঁ কাৰণ দুটা টিমে খুব ভাল খেলি আছে মই আপোনালোকৰ ৱৰ্ল্ড কাপ ষ্টাৰ্ট হোৱাৰ আগতে মই আপোনালোকৰ যেতিয়া ষ্টুডিঅ'ত গৈছিলোঁ মই কৈছিলোঁ যে মোৰ ফেভৰেট দুটা টীম এটা ইণ্ডিয়া মনে প্ৰাণে যাক জয়ী হোৱাটো বিশ্বৰ চেম্পিয়ন হোৱাটো আৰু নেক্সট টীম আছে নিউজিলেণ্ড তো দুজনৰ মাজতে আজি খেলখন অনুষ্ঠিত হ'ব আৰু মই ভাবোঁ খুব ধুনীয়া এখন খেল আমি উপভোগ কৰিবলৈ পাম এনে আমাৰ যিহেতু আজি ৰোহিত শৰ্মা বাহিনী বনাম কেন উইলিয়ামছ বাহিনীৰ এখন দুইটা টীম খুব ষ্ট্ৰং টীম যদিও আমি আটাইকেইখন খেল জিকিছোঁ নিউজিলেণ্ডে আমাৰ লগত হাৰিছে গতিকে খেলখন আজি কেনেকুৱা হ'বলৈ হ'ব খুব ভাল এখন খেল হ'ব কাৰণ আমি দেখিছোঁ যে ইণ্ডিয়াৰ বেটিং খুব শক্তিশালী ক'বলৈ গ'লে আপুনি ৰোহিত শৰ্মাৰ পৰা আৰম্ভ কৰি ৰবীন্দ্ৰ জাদেজালৈ গোটেইবিলাক ফৰ্মত আছে আৰু লাষ্ট মেটছত ধুনীয়া খেলিছে শ্ৰেয়াছ আয়াৰ শ্ৰেয়াছ আয়াৰ অকণমান প্ৰথম তিনি চাৰিখন মেটছত ইমান ভাল কৰা নাছিল কিন্তু তেওঁ লাষ্ট তিনিখন মেটছত খুব ভাল বেটিং কৰিছে লগত বিৰাট কোহলি সদায় ফৰ্মত আছে তেওঁ এতিয়া ইণ্ডিয়াৰ হাইষ্ট ৰান গেটাৰ নেক্সট ৰোহিত শৰ্মা শুভমন গিল আমি অপেনিঙৰ পৰা কৈ যাওঁ ৰোহিত শৰ্মাৰ পৰা আপুনি অকণ এনালাইচিছ কৰি যাওক ৰোহিত শৰ্মা এতিয়া ধৰক 500 প্লাছ ৰান কৰিছে লগত শুভমন গিল আছে শুভমন গিলো 300 প্লাছ মানে 400 উচা উচি ৰান কৰিছে নেক্সট আহিব বিৰাট কোহলি বিৰাট কোহলি এটা হাইষ্ট ৰান গেটাৰ হৈছে ইণ্ডিয়াৰ আপোনাৰ 500 প্লাছ ৰান আছে তেওঁৰ তাৰপিছত আহিব আপোনাৰ শ্ৰেয়াছ আয়াৰ মই কৈছোঁ শ্ৰেয়াছ আয়াৰ খুব ভাল ফৰ্মত আছে এতিয়া লাষ্ট মেটছত চেঞ্চুৰী কৰিছে তেওঁ তাৰপিছত কে এল ৰাহুল আমি দেখিছোঁ প্ৰথম মেটছত খুব সুন্দৰকৈ নিউজিলেণ্ডৰ লগত তেওঁ বিৰাট কোহলিৰ লগত মেটছখন লৈ যাচ্ছে আমাক জয়ী কৰাইছিল আৰু কে এল ৰাহুলে লাষ্ট মেটছতো খুব ধুনীয়া এটা চেঞ্চুৰী কৰিছে 60 কিমান বল চেঞ্চুৰী কৰিছে নেক্সট আহিব আপোনাৰ সূৰ্যকুমাৰ যাদৱ সূৰ্যকুমাৰ যাদৱৰ ৰোলটো খুব ভাইটেল কাৰণ আজি মই ভাবোঁ যিটো উইকেটত খেল হ'ব তাতে অকণমান স্পিনাৰৰ ভূমিকা যথেষ্ট গুৰুত্বপূৰ্ণ কাৰণ তেওঁলোকৰ ইশ সদী আৰু মিচেল চেটনাৰ আৰু গ্লেন ফিলিপছ স্পিন কৰিব তো সূৰ্যকুমাৰ যাদৱ আমি গমেই পাওঁ সূৰ্যকুমাৰ যাদৱ 360 ডিগ্ৰী বুলি ক'লে ভুল নহয় এবিডব্লিউৰ পিছত তেওঁ এটা এনেকুৱা প্লেয়াৰ যে 360 ডিগ্ৰী শ্বট খেলিব পাৰে তো তেওঁৰ ৰোলটো খুব ইম্পৰ্টেণ্ট থাকিব নেক্সট জাদেজা বেছি বেটিং কৰা নাই কাৰণ ইণ্ডিয়া আমি যিটো দেখিছোঁ টপ অৰ্ডাৰৰ পৰা মিডলৰ বেটছমেনে মেটছবিলাক জয়ী কৰাই আছে তো তেনেকুৱা চান্স পোৱা নাই দুখনত নে তিনিখনত বেটিং কৰিছে আৰু মই আশা কৰোঁ ঠিক ৰবীন্দ্ৰ জাদেজাৰ পিছত আৰু বেলেগ আহিব নালাগে মই ভাবোঁ মই এইখিনিতে জনাওঁ যে আবুনাছিম আহমেদে যিটো এক্সপাৰ্ট কমেণ্ট দি আছে কাৰণ কিয় তেওঁ এই টীমটোৰ লগত বিশ্বকাপৰ যিটো টীম বৰ্তমান ইণ্ডিয়া টীমৰ তাৰ ৰোহিত শৰ্মা বিৰাট কোহলি ৰবীন্দ্ৰ জাদেজা একেটা টীমত আণ্ডাৰ 19 খেলিছে বিশ্বকাপ খেলিছে আবুনাছিমে য'ত হেট্ৰিক পৰ্যন্ত কৰিছে ইণ্ডিয়া টীমৰ হৈ আপুনি এই তিনিওজন প্লেয়াৰ লগত একেলগে খেলিছে এই টীমটোৰ বৰ্তমান মই জনাওঁ মই আপুনি ক'লে বিপুল দা ৰোহিত শৰ্মা আপোনাৰ ৰবীন্দ্ৰ জাদেজা আৰু আমাৰ বিৰাট কোহলি একেলগে আমি আণ্ডাৰ 19 ইণ্ডিয়া খেলিছোঁ আৰু তেওঁলোকক খুব ভালদৰে মই পাইছোঁ আণ্ডাৰ 19 ইণ্ডিয়াৰ লগতে IPLত একে টীমত আছিলোঁ ৰোহিত শৰ্মাৰ লগত মই মুম্বাই ইণ্ডিয়ানছত আছিলোঁ আৰু আপোনাৰ বিৰাট কোহলিৰ লগত RCB 3 বছৰ আছিল তেওঁ অধিনায়ক আছিল আমাৰ তেতিয়া তো তেওঁৰ লগত খুব ভাল এটা বন্ধ আছে আৰু মই জানো তেওঁলোকৰ কেনেকুৱা মেণ্টেলিটি কাৰণ আগতো বহুত কেইখন মেটছ তেওঁলোকে এনেকুৱা বহুত ভাইটেল ভাইটেল মেটছ খেলিছে আৰু চেম্পিয়ন কৰাইছে ৰোহিত শৰ্মা আপুনি চাবলৈ গ'লে মুম্বাই ইণ্ডিয়ানছ 5 বাৰ নে 4 বাৰ চেম্পিয়ন হৈছে তাৰে 4 বাৰ নে 5 বাৰ ৰোহিত শৰ্মা কেপ্টেইন বিৰাট কোহলিও খুব ধুনীয়াকৈ টীমটো লিড কৰে আৰু ধৰক বেটিঙত আমি চাইছোঁ এতিয়া যথেষ্ট তেওঁৰ বৰঙণি আছে লগত ফিল্ডিং ক'বলৈ গ'লে বিৰাট কোহলি সাংঘাতিক ফিল্ডিং কৰি আছে আৰু আপুনি ৰবীন্দ্ৰ জাদেজা আছিল তেতিয়া আমাৰ মোৰ যোনটো আণ্ডাৰ 19 ইণ্ডিয়া টীমত তেওঁ খুব ভাল মানে ধৰক এজন ফিল্ডাৰ বলাৰ বেটছমেনৰ লগত আপোনাৰ যিহেতু আমি আজি ছেমিফাইনেল খেলখনক লৈ আমাৰ এই বিশেষ বুলেটিন যে আমি ৱৰ্ল্ড কাপক লৈ আমি আৰম্ভণিৰ পৰা আপুনি আমাৰ ষ্টুডিঅ'লৈ গৈছিলে আজি আমি বলিঙৰ কথা অলপ পাতোঁ কাৰণ কিয় গোটেইকেইজন বলাৰ আমি মহম্মদ শামী হওক বুমৰাহ হওক চিৰাগ হওক গোটেইকেইজন ফুল ফৰ্মত আছে কি ক'ব হয় আমাৰ চাবলৈ গ'লে এতিয়া যিমান মানে আমাৰ 10টা টীম আছিল ৱৰ্ল্ড কাপত তাৰ ভিতৰত মই সকলোতকৈ শক্তিশালী বলিং যিটো দেখুৱালে এই 2খন মেটছত ইণ্ডিয়া কাৰণ ইণ্ডিয়া ক'বলৈ গ'লে আপোনাৰ ফাৰ্ষ্ট আহে আপোনাৰ জছপ্ৰীত বুমৰাহ মহম্মদ ছিৰাজ মহম্মদ শামী আৰু তিনিওজনে মই সাংঘাতিক ফৰ্মত আছে তেওঁলোকক মানে জেলাটো মই যিটো ক'ম আৰু তেওঁলোকক বেটছমেনে কেনেকৈ মানে ফেচ কৰিব সেইটো ডাঙৰ কথা কাৰণ এজনৰ পিছত এজন ফাষ্ট বলাৰে পাৰফৰ্মেঞ্চ কৰিছে তিনিওজনে লগত যেতিয়া আহে আপোনাৰ ৰবীন্দ্ৰ জাদেজা আৰু আপোনাৰ কুলদীপ যাদৱ তেওঁলোকে সাংঘাতিক বলিং কৰিছে কিন্তু ফাষ্ট বলাৰ মই যিটো দেখিছোঁ এনেকুৱা মই বলিং এটেক ইণ্ডিয়াত আজিলৈ দেখা নাই যে গোটেই তিনিটা ফাষ্ট বলাৰ তাৰমানে মানে বেটছমেনৰ এটা হেৰি থাকে যে মই আৰামছে জছপ্ৰীত বুমৰাহ খেলিম নেক্সট দুটা বলাৰক মই চান্স ল'ম কিন্তু এতিয়া আপুনি কাক চান্স ল'ব
তো সেইটো এটা ডাঙৰ চিন্তাৰ কাৰণ হ'ব নিউজিলেণ্ডৰ যে তিনিজনে ভাল ফৰ্মত আছে ফাষ্ট বলাৰ আৰু স্পিনাৰ লাষ্ট দুখন মেচত খুব ধুনীয়া বলিং কৰিছে জাদেজাটো কনচিষ্টেঞ্চি কৰি আছে কুলদীপ যাদৱ উইকেট পাইছে লাষ্ট মেচত তো এতিয়া মানে নিউজিলেণ্ড সেইটোৱে এটা ডাঙৰ মানে মই ভাবোঁ তেওঁলোকৰ চিন্তা যে তেওঁলোকে কাক চান্স ল'ব এটা বলাৰ থাকে বা দুটা বলাৰ থাকে যে তেওঁলোকক আমি চান্স ল'ম বেটছমেন মই যদি বেটিং কৰিব যাওঁ মই দুৰ্বল বলাৰ দুটা ভাবি লওঁ যে এই দুটা দুৰ্বল বলাৰক মই দহ অভাৰত 60-70 ৰাণ কৰিম কিন্তু তেওঁলোকে কাক হেৰি কৰিব আপুনি নিজে মুম্বাই ওৱান খেলি ষ্টেডিয়ামত আপুনি কেইবাখনো মেচ খেলিছে তো আমি এতিয়া উইকেটৰ বিহেভিয়াৰলৈ আহোঁ যদি আজি ইণ্ডিয়া নিউজিলেণ্ডৰ ছেমিফাইনেলখনত এই ষ্টেডিয়ামৰ উইকেটৰ বিহেভিয়াৰ কেনেকুৱা হ'ব পাৰে চাওক আমি মই তাত বহুতকেইখন মেচ খেলিছোঁ আপুনি ঠিকে কৈছে বিপুল দা কাৰণ মই 4 বছৰ আছিলোঁ মুম্বাই ইণ্ডিয়ানছত তো মই ৱাংখেৰ ৰেকৰ্ডখন খুব ভালকৈ জানো তেওঁ তাতে হ'লে তাক খুব ধুনীয়া এটা বাউন্স আহে সেই বাউন্সত ধৰক বেটিঙৰ খুব সহায়ক আৰু মই ভাবোঁ 350-350 ৰাণটো ইজিলি হ'ব যদি 350 প্লাছ কৰে তেতিয়া ধৰক 80-20% এতিয়াও ক'ব পাৰি আৰু 400 যদি হয় তেতিয়া মই ক'ব পাৰোঁ যে 100% জয়ী হ'ব কাৰণ উইকেট ইমানেই ভাল তাত কিন্তু স্পিনাৰ অকণমান সহায়ক হ'ব বাউন্স হ'ব স্পিনাৰৰ কাৰণে তো স্পিনাৰৰ ৰোলটো খুব ভাইটেল হয় কিন্তু মানে এতিয়া ধৰক যিটো আমাৰ ফাষ্ট বলিং মই ক'লোৱে চ' সেইটো এতেকত ধৰক মানে আপুনি উইকেটৰ কথা ইমান নাহে তথাপিও মই ক'লোঁ উইকেটত যদি আপোনাৰ চাবলৈ গ'লে 300-350 ৰাণটো ইজিলি হ'বই লাগে সেইটো এটা ফাইটিং স্ক'ৰ আৰু যদি 350 প্লাছ হয় 350-400 ওচৰত যায় তেতিয়া আপুনি ক'ব যে সেইটো টীমৰ অকণমান এডভান্টেজ বেছি থাকিব তো মই ভাবোঁ এটা খুব মানে ডাঙৰ স্ক'ৰ আমি দেখা পাম ফাৰ্ষ্ট ইনিংছত আৰু ছেকেণ্ড ইনিংছত হয়তো সেইটো ৰাণ চেঞ্জ হৈ যাব পাৰে ঠিক আছে আমি ইণ্ডিয়া টীমৰ কথা পাতিলোঁ আপুনি অকণমান নিউজিলেণ্ড টীমৰ ষ্ট্ৰেংথটো কম কেন উইলিয়ামছ বাহিনী তেওঁলোকৰো ভাল প্লেয়াৰ আছে লাথামৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ শক্তিশালী দল তেওঁলোকৰ প্লেয়াৰৰ কথাখিনি অকণ জনাওকচোন ধৰক তেওঁলোকৰ কেপ্টেইন মই কৈছোঁ কেন উইলিয়ামছন খুব ভাল এজন কেপ্টেইন আৰু তেওঁ খুব ঠাণ্ডা মুণ্ডা মানে এজন ব্যক্তি কুল্লি খেলে কাৰণ মই তেওঁ সৰুৰ পৰা আণ্ডাৰ 19 মই কৈছোঁ নিউজিলেণ্ডত তেওঁলোকৰ লগত এগেইনষ্টত খেলিছোঁ তেতিয়াৰ পৰা তেওঁক জানো মই IPLতো বহুবাৰ পাইছোঁ খেলিছোঁ এগেইনষ্ট টীমত খেলিছোঁ আৰু IPLতো খেলিছোঁ তেওঁ খুব ঠাণ্ডা কুল্লি তেওঁ খেলে ফিল্ডৰো তেওঁ চাব আপুনি যিটো টীম তেওঁ চলাই নিয়ে খুব ঠাণ্ডা মানে কুল্লি তেওঁ চলাই লৈ যায় ফিল্ডৰ হেৰিটো তো মই ভাবোঁ এটা খুব ভাল টীম কাৰণ আমি দেখিছোঁ যে তেওঁলোক এটা আনলাকি বুলি ক'ব লাগিব কাৰণ ছেমিফাইনেলত বা ফাইনেলতে প্ৰত্যেকবাৰ হাৰি যায় তেওঁ ওপৰত যাব পৰা নাই কিন্তু এতিয়া এইবাৰ খুব এটা চান্স ভাল চান্স আছে ইণ্ডিয়াৰ হয়তো মই কৈছোঁ ইণ্ডিয়াৰ 80% আজি মেচখন জয়ী হোৱা চান্স কিন্তু তেওঁলোকে যেনেকুৱা মানে আমি দেখিছোঁ লাষ্ট ৱৰ্ল্ড কাপতো ইণ্ডিয়া ছেমিফাইনেল কাৰ লগত হাৰিছে নিউজিলেণ্ড তো সেইটো এটা ইণ্ডিয়াৰ মাইণ্ডছেটত থাকিব আৰু T20 ৱৰ্ল্ড কাপতো মই পাহৰি গৈছোঁ হয়তো ছেমিফাইনেল তেওঁলোকৰ নিউজিলেণ্ডৰ লগতে হাৰিছিল তো অকণ মাইণ্ডছেটত ইণ্ডিয়া থাকিব যে আমি ছেমিফাইনেল তেওঁলোকৰ লগত ইমান ভাল কৰা নাই কিন্তু ইণ্ডিয়াৰ এটা এডভান্টেজ আছে যে লীগ মেচত ইণ্ডিয়া আৰামছে নিউজিলেণ্ডক হৰুৱাইছে ইয়াতে আৰু ইণ্ডিয়াৰ এডভান্টেজ কি ইণ্ডিয়াত খেলি আছে আৰু আপুনি কেন উইলিয়ামছনৰ পিছত আপোনাৰ ধৰক অপেনাৰ বেটছমেন আপোনাৰ ডেভেন কনৱে খুব ভাল ফৰ্মত আছে ডেভেন কনৱে আৰু ইতিমধ্যে যিহেতু ক'লে যে যোৱাবাৰ আমি 19 চনৰ যি ছেমিফাইনেলত আমি পৰাজয়বৰণ কৰিছোঁ হয় আমি দুবাৰকৈ জিকিছোঁ কপিল দেৱ আৰু মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত এইবাৰো আমি আশা কৰিছোঁ ৰোহিত শৰ্মাৰ নেতৃত্বত আমি ট্ৰফি তুলি ল'ব পাৰিম মোৰ এখন ফটো মোৰ নিজে এতিয়াও মোবাইলত আছে যেতিয়া আণ্ডাৰ 19 খেলিবলৈ গৈছিলে আবু নাছিম আৰু বিৰাট কোহলি দুয়োটাই খুব ভাল বন্ধু আছিলে একেটা ৰুমতে ৰুম শ্বেয়াৰ কৰিছিলে বিৰাট কোহলিয়ে ছেমিফাইনেলত ভাল স্ক'ৰ এটা পোৱা নাই ডাঙৰ স্ক'ৰ এতিয়ালৈকে গতিকে আজি তেনেকুৱা কিবা ছাপৰ্ট থাকিব পাৰে নেকি ডেফিনেটলি কাৰণ মই কৈছোঁ বিৰাট কোহলি এনেকুৱা এটা প্লেয়াৰ যিসকলৰ ডাঙৰ মেচত তেওঁ জয়ী কৰে আৰু যদি ৰাণ চেজ কৰে তেওঁ ৰাণ কৰিবই কাৰণ আমি চাবলৈ গ'লে তেওঁ নিশ্চয় আপোনাৰ ভাল কৰিবই ঠিক আছে ছাপৰ্ট নাথাকে কাৰণ ছাপৰ্ট মই কিয় নাভাবোঁ বিৰাট কোহলি এতিয়া 49 চেঞ্চুৰী এইটো ইমান ইজি নহয় টেণ্ডুলকাৰে আপোনাৰ 400 কিমান ইনিংছত কৰিছে বিৰাট কোহলি 290 কিমানটা ইনিংছত 49টা চেঞ্চুৰী কৰিছে এনেকুৱা ছাপ নাথাকে হয় কেতিয়াবা ফেইল হয় ডেফিনেটলি কিন্তু যিহেতু আমি প্ৰেছাৰৰ কথা পাতিছোঁ আপোনাৰ লগত কিবা মধুৰ সম্পৰ্ক আছে নেকি কাৰণ যিহেতু একেটা ৰুমে শ্বেয়াৰ কৰিছিলে দুয়োজনে বিৰাট কোহলি আৰু আপুনি হয় তেওঁলোকৰ এনেকুৱা বহুখিনি মানে আমি সময় ধৰক আণ্ডাৰ 19 যেতিয়া আমি খেলিছিলোঁ একেলগে বহুখিনি সময় আমি একেলগে কটাইছিলোঁ আনকি আমি লাষ্টত যেতিয়া RCBত আছিলোঁ মই যেতিয়া আনুষ্কা শৰ্মাৰ লগত যেতিয়া বিয়াৰ তেতিয়াও আমাৰ লগত ধৰক কথা মানে এনেতো আমাৰ ৰুমতো কথা পতা হয় এনে বাহিৰতো যেতিয়া আমি যাওঁ একেলগে ফুৰিব মানে যেতিয়া আমি ধৰক মেটছ দেখিলোঁ প্ৰেক্টিছ কৰোঁ তেতিয়াও বহুখিনি কথা আদান প্ৰদান হৈছিল আৰু বিৰাট কোহলি ধৰক মই যিখিনি দেখিছোঁ সৰুৰ পৰা তেওঁ বহুত মেণ্টেলি ষ্ট্ৰং আমি যেতিয়া জোন খেলিব যাওঁ তেতিয়া এগেইনষ্ট টীমত থাকে নৰ্থ জোন ভাৰ্চেছ ইষ্ট জোন তেতিয়া আমাৰ বহুতখিনি মেটছত কাজিয়া হৈছে এনেকুৱা ধৰক মেটছত শ্লেজিং হয় কিন্তু তেওঁ মেণ্টেলি বহুত ষ্ট্ৰং